হাই ব্ৰো, ৱেলকাম টু ইউটিউব চেনেল গণেশ ভাই। আপোনালোকক অন্য এটা ভিডিঅ'লৈ আপোনালোকক দেখুৱাব বিচাৰিছোঁ। আজি আমাৰ চাই লওক, আমাৰ শক্তিমান আৰু লগত আছে আমাৰ BH6 বসন্তী। তো এইবিলাক আমাৰ আছে, এইপিনে আছে স্কুটিখন। আজি আমি গোটেইবিলাক গাড়ীকে আজি ধুই থ'ম বুলি ভাবিছোঁ। তো কাইলৈ বিশ্বকৰ্মা পূজা আছে, তো আজি আমি কিছু গাড়ীবিলাক ধুই থ'ম। তো কালি ৰাতিপুৱাৰ কাৰণে অলপ অসুবিধা হ'বতো, পূজা কৰাত দেৰি লাগিব গাড়ী ধোৱা। তো সেইকাৰণে আজিয়ে গাড়ীবিলাক ধুই থৈছোঁ। তো আমাৰ লগত আছে বুবুল ৰাভা, গোটেই ষ্টাফটোৱে আছে তাৰ মানে আমাৰ গোটেই ষ্টাফটোৱে লাগি গৈছে গাড়ী ধোৱাত। তো চাই থাকক, ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাই থাকক। চাফা হ'ব না, পুৰা চিকচিকি হ'ব না, নহ'লে হ'ব। আমাৰ ঘূৰি বাবাই বঢ়িয়াকৈ চাফা কৰি আছে। তলখিনি দেখাই দিছোঁ মই, মানে বঢ়িয়া চাফা কৰি আছে। মজা হে লাগে ৰাখো, মজা কৰি চাওঁ নেকি? নামটো কো। নমস্কাৰ, মোৰ নাম শ্ৰীকৰপা। কালি কি তোমাৰ কি আছে? কালি বাৰ্থডে। কালি বাৰ্থডেত কি খানা আছে নে নাই? আছে। কি আছে? খিচাৰি আৰু পাপৰ সকলো আপুনি চালে চাই আৰু খান্তিটো বজাই দিব। আৰু চেনেলটো কি ছাবস্ক্ৰাইব কৰি দিব ন, আৰু লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব। চেনেলটো যদি ভাল লাগিছে ছাবস্ক্ৰাইব কৰি দিব ন। তো কালি শিখাৰ আমাৰ বাৰ্থডে আছে, হেপী বাৰ্থডে। তো আমাৰ ষ্টাফটো কি বঢ়িয়াকৈ গাড়ী চাফা কৰি আছে। এতিয়া আধা আধি হ'লেই মোটামুটি চাফা, তো আৰু বেছি নালাগিব তাকে তেলাৰটো চাফা কৰি আছে। তো চাওঁ, বঢ়িয়াকৈ চাফা কৰি আছে। সেই প্ৰাণ ৰাভা কালি বিশ্বকৰ্মা চাব যাব লাগিব। তো পুলক নিশাচ ৰ shadow turns to sun rays, and on we'll go through the wastelands, through the highways, and on we'll go. তো গাইছ, আমাৰ ফাইনেলি গাড়ী ধোৱা হৈ গ'ল, বসন্তীত ধোৱা হ'ল, আৰু লগতে কেজল ধোৱা হ'ল, আৰু আমাৰ লগতে শক্তিমানত ধোৱা হ'ল। দেখো কি ধুনীয়া চাফা হৈছে, চকচকীয়া। তো আজিৰ কাৰণে হৈ যাব, তো কালি পূজাৰ কাৰণে আমাৰ জলদি হৈ যাব। তো পূজাৰ কাৰণে অলপ অসুবিধা হয়, তো সেইকাৰণে আজি আমি গাড়ীবিলাক ধুই থ'লোঁ।
তো আজিৰ কাৰণে ভিডিঅ'টো ইমানতে সামৰিছোঁ আৰু যদি ভিডিঅ'টো যদি ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তো ইমানতে তো বাই বাই And we'll grow in number, fueled by them to see the horizon, turn us to thousands. And we'll grow in number, fueled